অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি বঙাইগাঁৱৰ পিছত সামতাত বৰপেটাৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱৰ গান্ধী ময়দানত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰীৰ কংগ্ৰেছে সভাত পঞ্চামৃত বিলাই বুলি কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে কংগ্ৰেছৰ পঞ্চামৃত হৈছে লুঙি ধুতি হুটা আঠুৱা আৰু কম্বল কংগ্ৰেছৰ সভা মানে লুঙি ধুতি হুটা আঠুৱা কম্বল বিলুৱা মিটিং বুলি সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে কিছু সময় পিছতে মুখ্যমন্ত্ৰী গুৱাহাটীত উপস্থিত হ'ব আৰু গুৱাহাটীত অংশগ্ৰহণ কৰিব তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত গণেশপাৰা খেলপথাৰত আয়োজিত জনসভাত অংশগ্ৰহণ কৰাৰ পিছত সন্ধিয়া ৫:১৫ মিনিটত ফাঁচী বজাৰত আয়োজিত নিৰ্বাচনী সভাত অংশ ল'ব ইয়াৰ পিছতে সন্ধিয়া ৬:৩০ বজাত চানমাৰী খেলপথাৰত আয়োজিত জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে বিজুলী কলিতা মেধিৰ হৈ চলাব প্ৰচাৰ আমাৰ পূজাত দুৰ্গা পূজাত পূজাৰীয়ে পঞ্চমৃত খুৱাই মাক তেনেকে কংগ্ৰেছৰ পঞ্চমৃত কি আছিলে লুঙি ধুতি হুটা আঠুৱা আৰু কম্বল কংগ্ৰেছে আমাক কি দিছিলে কোনো মেডিকেল কলেজ নাই কোনো ইউনিভাৰ্চিটি নাই কোনো সৰকাৰি চাকৰি নাই কংগ্ৰেসে আমাক কি দিছিলে ধুতি লুঙি হুটা আঠুয়া আৰু কম্বল হয় না নহয় কংগ্ৰেসৰ মিটিং মানে ধুতি আৰু লুঙি বিলুৱা মিটিং কংগ্ৰেসৰ মিটিং মানে হুটা আৰু কম্বল বিলুৱা মিটিং আঠু আমি বঙাইগাঁৱত মেডিকেল কলেজৰ কাম আৰম্ভ কৰিছিলো আৰু ২০২৫ চনত আমি বঙাইগাঁও মেডিকেল কলেজ আপোনালোকৰ কাৰণে মুকলি কৰি দিম আপোনালোকে ২০২৫ চনত বঙাইগাঁও মেডিকেল কলেজৰ চিকিৎসাৰ সুবিধা ল'ব পাৰিব এই বছৰতে বঙাইগাঁও কলেজত এই বছৰৰ ভিতৰতে আমি বিশ্ববিদ্যালয়ৰ শ্ৰেণী মুকলি কৰিম এতিয়া আপোনালোকৰ কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত থাকিব নালাগে বঙাইগাঁও বিশ্ববিদ্যালয়ৰ অধীনতে থাকি আমি বঙাইগাঁৱৰ উচ্চ শিক্ষাক আমি আগুৱাই লৈ যাব পাৰিম আৰু ইয়াছিল বঙাইগাঁৱৰ সভাৰ পৰা মুখ্যমন্ত্ৰীৰ ভাষণৰ কিছু অংশ আৰু এই মুহূৰ্তত গণেশপাৰাটো যিহেতু এখন জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাত কেনেধৰণৰ প্ৰস্তুতি চলিছে অধিক আমি হীৰকৰ পৰা তথ্য লাভ কৰিম হীৰক আজি মুখ্যমন্ত্ৰী গুৱাহাটী তিনিখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব গতিকে গণেশপাৰাত এই মুহূৰ্তত কেনে প্ৰস্তুতি কিমান সময়ত মুখ্যমন্ত্ৰী আহি উপস্থিত হ'বহি গণেশপাৰা নির্বাচনী সভা আছে আর অন্তত যি সামনে নির্বাচনী সভাত অংশগ্রহণ করব এই মুহূর্তে দেখিছে আপনি যে গণেশপাড়া খেলপথার আছে গণেশপাড়া খেলপথার সমাগত হওয়া দেখি পাওয়া গেছে বিভিন্ন প্রার্থনা লোক আহিছে বিজেপির লগতে সম্পূর্ণ পরিবর্তন সমর্থকসকল আছে এই সমর্থকসকল আহি দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তে দেখিছে জনপ্ৰিয় শিল্পী সাজন নায়কে গীত পৰিবেশন কৰি আছে আৰু গীত পৰিবেশনৰ মাজে মাজে তেওঁলোকে যেহেতু এই মুহূৰ্তত মুখ্যমন্ত্ৰী এখন আছে চতুৰ্থখন এই নিৰ্বাচন গুৱাহাটী মহানগৰীৰ চতুৰ্থখন নিৰ্বাচনী সভা ইয়াৰ পূৰ্বে তিনিখনকৈ নিৰ্বাচনী সভা কৰেছে আৰ নিৰ্বাচনী সভা বিপুল সংখ্যক লাভ কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তে মহিলাসকল আছে কথা পাতি কোপৰা আহিছে আপনাদেৰ গণেশপাড়ায় হয় গণেশপাড়া এবাৰ গুৱাহাটী কি হব আপনাদেৰ ওলাই আহিছে সকল গুৱাহাটী বিজেপি কি হব এবাৰ গুৱাহাটী জিকিব মোদী সৰকাৰ লাগে আমাৰ মোদী জিকিব হিমন্ত বিশ্ব শৰ্মা জিকিব মামাক চাবলৈ আহিলে আগতে উৎসৱত দেখিছিলে না বিজেপি সৰকাৰ আসনিবোৰ পাইছে দেহত ভাইব্ৰিয় কলেৰী ৰোগ পাইছে না আসনি পাইছে না পাইছো কি পাইছে অনুদান পাইছো ৰেচন কাৰ্ড পাইছো হয় ইয়াত সব ৰশ্মিতা ইয়াত মহিলা সংখ্যা যথেষ্ট দেখিবলৈ পোৱা গৈছে পুৰুষতকৈ কিন্তু এই নিৰ্বাচনী সভাত যেহেতু মহিলাসকল অহা দেখিব পোৱা গৈছে সকলোৱে অধিক আগৰে বাট চাই আছে মুখ্যমন্ত্ৰীৰ মন্তব্য শুনিবৰ বাবে আৰু গুৱাহাটী মহানগৰীত যি নিৰ্বাচনী সভা আছে সেই নিৰ্বাচনী সভাসমূহত কিন্তু মহিলা সংখ্যা যথেষ্ট হোৱা দেখিবলৈ পোৱা গৈছে আৰু আজি যিখন নিৰ্বাচনী সভা গণেশপাৰা যি খেলপথাৰত নিৰ্বাচনী সভা আছে সেই সভাটো মহিলা সমাগম যথেষ্ট ইয়াত দেখিবলৈ পোৱা গৈছে ক'ৰ পৰা আহিছে বাইদেউ মুখ্যমন্ত্ৰীক চাবৰ বাবে আহিলে মুখ্যমন্ত্ৰী ভাষণ দিব পৰা আহিছে এবাৰ কি হবে বিজেপি কেনকুৱা হবে গুৱাহাটী মহানগৰ যদি মুখ্যমন্ত্ৰীয়ে কৈছে 5 লাখ ভোটৰ জয় হ'ব বুলি বিজেপিয়ে হ'ব আদা আসনি পাইছে না পাইছে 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 আজি আজি মুখ্যমন্ত্ৰীক সাবৰবে আহিলে হয় সাবা আহিছে কত পাইছে কত আহিলাম পাৰি কত আহিল পৰা এয়া দেখিছে আপুনি বিভিন্ন পাণ্ডবা লোকসকল আহিছে আৰু আমি তেওঁলোকৰ মন্তব্যলৈ বলে যদি চেষ্টা কৰি আছো আৰু আপুনি দেখিছে মই হটিত সংযোগ দেখাইছে যথেষ্ট লোকৰ সমাবেত হোৱা এই মুহূৰ্তত দেখিব পোৱা গৈছে কেৱল বিজেপিয়ে নহয় অসম গণ পৰিষদৰ যিকোন সমৰ্থক আছে সমৰ্থকসকল আহিছে বিশেষকৈ এই পশ্চিম গুৱাহাটী সমষ্টি যিহেতু অগপৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতা বিধায়ক আৰু বিশেষ ৰমেন্দ্ৰ নাৰায়ণ কলিতা এই মুহূৰ্তত অহা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে বিজেপি কলিতা হৈ মধি হৈ আজি যিকোন সমৰ্থক আছে সমৰ্থক ওলাই আহিছে मुख्यमंत्री भाषण भाषण थकिब कथा शुनिब আমার সংস্কৃতি ভালকে বজাই রাখা হয় বিজেপি জি কে এই আমার কামনা আমি আজি নাচি ভাল পাইছো নাচি বলা আইছে নাকি আৰু সাৰক চাব আইছো ৰেশন কাৰ্ড পাইছো সব পাইছো এবা গুৱাহাটীত কি বিজেপি কি বিজুলী কলিতা মেদি কিমান মুঠত জিকি হলি হবে বহুত মুঠত জিকিব মুখ্যমন্ত্রী কৈছে 5 লাখৰ অধিক মুঠত জিকিব যাব আমি আশা কৰো তাৰ ওপৰতে যাব হ্যাঁ পূৰ্বে আইছিল না মুখ্যমন্ত্ৰী ইয়ালে আইছিল না তেওঁ হৈছে বিজেপিৰ সমৰ্থক যদি সাধাৰণ কোনো লোক আছে সাধাৰণ মহিলা যদি আপনি এই মুহূৰ্তে লগ পায় গতিকে গুৱাহাটীৰ মূল সমস্যা কি সমাধান হতে তেলকে বিচাৰিছে বৰ্তমান এখন সৰকাৰৰ পৰা আমি যদি তেওঁলোকৰ সাধাৰণ জনতাৰ যদি কিছু হেছৰ মুহূৰ্তে পাব পাৰো যদি সম্ভৱ হয় হিৰ জনাবলৈ আগবাঢ়িছো হয় সম্ভৱত হয় যে মই সেই মন্তব্যলৈ বলে চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত দেখিছে কিন্তু বিজেপি আৰু যিবোৰ অসম গণ পৰিষদৰ সমৰ্থকে মিত্ৰজোঁটৰ সমৰ্থকৰ সংখ্যা অধিক হোৱা দেখিবলৈ পোৱা গৈছে আৰু আপুনি ইয়াত দেখিছে যে সহস্ৰাধিক লোক ইয়াত সমাবেত হৈছে আৰু বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আৰু মই আপুনি যিটো কথাতে প্ৰশ্ন কৰিছে সেই প্ৰশ্নই মই যিসকল সমৰ্থক বা যিসকল লোক আছে তেওঁলোকৰ এটা কথা পাতিম গুৱাহাটী সমস্যা সমাধান হৈছে বুলি ভাবেনে আপুনি বিগত সময়ত সমস্যা সমাধান হৈছে না হৈছে কোৱা পানী পাইছে নাই কোৱা পানী পাইছে কোৱা পানী পাইছে না নাই গ্যাস নাই অকল হেতিয়ে দি পাইছো অনুৰাধাই দি পাইছো কোৱা পানী পোৱা নাই গ্যাস পোৱা নাই বাথৰুম পোৱা নাই ঘৰ পোৱা নাই একোই পোৱা নাই তথাপি বিজেপি সমৰ্থন আপোনালোকে আহিছে ওলাইছে আছো আৰু তেওঁলোকে সমান্ত হয় হক গুৱাহাটী সমস্যা সমাধান কৰিব বিচাৰি পাইছে বুলি ভাবিছে না আগৰ গুৱাহাটী সাংসদে গুৱাহাটী যিবোৰ সমস্যা সেই সমস্যা সমাধান হৈছে না আগৰ গুৱাহাটী সাংসদৰ দিনত তেখেতে তেওঁলোকে যিহেতু বিভিন্ন আঁচনি বা আঁচনি লাভ কৰা নাই যদিও তেওঁলোকে কৈছে যে তেওঁলোকে বিজুলী কলিতা মেডি ধন্যবাদ জনাইছো হিৰং আপোনালৈ গণেশ বৰাৰ ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ কিছু সময় পিছতে মুখ্যমন্ত্ৰী গণেশ বৰাত গৈ উপস্থিত হ'বগৈ আৰু যথেষ্ট সংখ্যক বিজেপিৰ সমৰ্থক আৰু বিশেষকৈ মহিলাসকলৰ মাজত যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গৈছে বৰ্তমান নাচি বাগি তেওঁলোক মুখ্যমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈ আছে বঙাইগাঁৱত বৰ্তমান মুখ্যমন্ত্ৰীৰ ভাষণ প্ৰদান কৰাৰ পিছতে ৰাওনা হৈছে গুৱাহাটীলৈ গুৱাহাটী মহানগৰী আজি তিনিখনকৈ প্ৰচাৰ সভাতে অংশগ্ৰহণ কৰব ফাঁচি বজাৰত যাব গণেশপাৰাত অংশগ্ৰহণ কৰব আৰু চানমাৰীত সন্ধিয়া 6:30 চানমাৰী খেলপথাৰত আয়োজিত জনসভাতো অংশগ্ৰহণ কৰব মুখ্যমন্ত্ৰীয়ে খবৰটি যাম সময় হলে এটি বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে বিলাসীপাড়া ৰানীগঞ্জত বদৰুদ্দিন আজমলৰ নিৰ্বাচনী প্ৰচাৰ সভা ৰকিবুল হুসেইনক টাৰ্গেট কৰে আজমলে কলে তিনিটা তাবিজ লৈ ঘুৰি ফুৰিছে ৰকিবুল হুসেইন হেলিকপ্টাৰেৰে সভাস্থলীত উপস্থিত হয়ে কংগ্ৰেস প্ৰাৰ্থী ৰকিবুল হুসেইনক ক্ষীৰধাৰ সমালোচনা কৰিলে বদৰুদ্দিন আজমলে লগতে কংগ্ৰেসক সমালোচনা কৰি আজমলে কলে যে অসমৰ পৰা কংগ্ৰেস শেষ হৈছে এজনকৈ কংগ্ৰেসৰ পৰা সকলো উলাই গৈছে ভূপেন বৰা 11 জনক ভাড়া লৈ আনি লোকসভা নির্বাচন খেলাইছে আনহাতে মঞ্চতে ভাষণ দিয়ে আজমলে শেষত রকিবুল হুসেইন গো বেক অখিল গগৈ গো বেক ধ্বনি দিয়ে এইসব আমার মিটিং চাই রকিবুল সাহেব ভেইছুন একদম সামাগরিত গই দমলব বাস রকিবুল সাহেবে নিজের হারার কারণে তিনটা তাবিজ লগত আইছে যে দুইজন খদ্দারে লুরিন জ্যোতি আমার 45 লাখ মানুষ বাংলাদেশ হওয়ার অপবাদ দিছিল এই মানুহজনক লৈ ঘূৰি আছে সংখ্যালঘু মানুহক বচোৱাৰ কাৰণে এইটো মতলব डूबने वाले को पानी के नीचे रास्ता नजर आता है। निधि अपना चोक खराब हुई मग जानवर देखी चली एक बार आई पैसे देखो आम्ही दूध देऊ ना देऊ। तृतीय পৰ্যায়ৰ নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে কোকৰাঝাৰ লোকসভা সমষ্টিৰ শাসক বিৰোধী প্ৰচাৰ অভিযান তীব্ৰতৰ হৈ পৰিছে। বাক্সাৰ জালাহৰ চক বজাৰত জিএছপি দলৰ মনোনীত প্ৰাৰ্থী বিনীতা ডেকাই চলাইছে নিৰ্বাচনী প্ৰচাৰ। কোকৰাঝাৰ সাংসদ নৱকুমাৰ হৰণিয়াৰ জিএছপি দলৰ নেতৃত্বত চক বজাৰ চলিছে বিকল্প প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ। 2014 চনৰ নিৰ্বাচনী ঢৌতকৈ 2024 চনৰ নিৰ্বাচনী ঢৌ অধিক হ'ব শক্তিশালী বুলি মন্তব্য কৰি জিএছপিয়ে বিপুল ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য কৰিছে। 100% আশাবাদী যিমানখিনি আমি কৰিছো এতিয়ালৈকে বহুত সফলে পজিটিভ ভাইব আছে আৰু যি দেখিছো কি আগৰ জন্তু 2014 ত জন্তু ঢৌ আছিল তাকে যাতে বেছি হৈ যাব এবাৰ আৰু বিপুল ভোটত জয় কৰি যাম। 4.5 লাখ ভোট নিশ্চিতভাৱে পাব আৰু তাতকৈ অধিক পোৱাৰ সম্ভাৱনা আছে আৰু যি দুটা পাৰ্টি আছে তেওঁলোকে 3 লাখ ক্ৰছ কৰিব নোৱাৰে এটো নিশ্চিত থাকক। ইতিমধ্যে আমার মুখ্যমন্ত্রী ডাঙরে মানসত 3 দিন ধরে বহি আছে সবতে বহি আছে বিভিন্ন সংগঠন গ্রুপলাক আহিছে। মই কেবল এটা কথাই কইছো এইখিনি সময়ত রাইজে যেহেতু আমার বিদেশে কোনো উন্নয়ন নাই কোনো পয়সা নাই কিবা নাই যদি পয়সাও দিয়ে ডাইরেক্ট লব আপনারা মিডিল মেনু যদি নলব না কারণ সবকে 500 টাকা দিয়ে হেতে 200 টাকা দিয়ে কারবার সংগঠনবিলাক 50,000 দিয়ে হেতে 10,000 টাকা দিয়ে তাকামে এইখিনি সময়ত যি পায় সুবিধা লৈ লও কিন্তু যাতে ডাইরেক্ট হয়। যেটো কথা হতিছে আপনারা জিকিব না জিকো 4 দিন আগলৈকে আমাৰো ডাউট আছিল কিন্তু 4 দিন আগৰ পৰা ইতিমধ্যে হৈ গৈছে ক্লিয়াৰ। আপোনালোকে দেখিছে আমাৰ হয়ে বাৱে আগে পিছে আমাৰ বিভিন্ন জাতীয় দল সংগঠনকে আদি কৰি বিভিন্ন ৰাজনৈতিক দল যিবিলাকে দেখিছে ইয়াত আৰু কোনো সম্ভাৱনা নাই পৰাজয় হ'ব সবে কিন্তু জিএছপি লগত আহিছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে হৰভোগত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ মন্ত্ৰী ৰঞ্জিত দাসৰ। পদযাত্ৰাত উপস্থিত বৰপেটা জিলা বিজেপিৰ সভাপতি অনিল দাস বিজেপি নেতা মোহন দাস সহ সহস্ৰাধিক বিজেপিৰ সমৰ্থক। কাইলৈ সামৰণি পৰিব প্ৰচাৰ কাৰ্যসূচীৰ ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বিশাল ৰেলীৰো। আজিও কিছু সময় পূৰ্বে মন্ত্ৰী ৰঞ্জিত দাসৰ নেতৃত্বত 3 নম্বৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হোৱা হয় বিশাল পদযাত্ৰা অনুষ্ঠিত হয়। ভাৰতীয় জনতা পাৰ্টিৰ চকচকা নগৰ মণ্ডলৰ উদ্যোগত আজি অনুষ্ঠিত পদযাত্ৰাত অংশগ্ৰহণ কৰে সহস্ৰাধিক সমৰ্থকে। ব্ৰজসদনৰ পৰা আৰম্ভ হৈ হৰভোগৰ নগৰৰ মাজেৰে পদযাত্ৰা হৰভোগ কালী মন্দিৰত সামৰণি পৰে। 3 লাখ ভোটৰ ব্যৱধানত মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি মন্তব্য মন্ত্ৰী ৰঞ্জিত দাসৰ। আমাৰ অসমৰ পশ্চিম প্ৰান্ত বিশেষকৈ বৰপেটা লোকসভা কোকৰাঝাৰ লোকসভা ধুবুৰী লোকসভাৰ পৰা 3গৰাকী বিৰোধী অৱশ্যে নিৰ্বাচিত হোৱাৰ বাবে মোদী ডাঙৰীয়াৰ কাষত আমি দেখা পোৱা নাছিলোঁ গতিকে এইবাৰ আমি মোদী ডাঙৰীয়াৰ কাষত নিশ্চিত ওপৰত ফণীভূষণ চৌধুৰীৰ জনপ্ৰিয় বস্তুটো আমি দেখা পাম। ধুবুৰীটো আমাৰ ট্ৰাইংগলৰ কণ্টেষ্ট চলি আছে আৰু ধুবুৰীত যেনেকুৱাকৈ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সৰ্বস্পৰ্শী সৰ্বব্যাপী আৰু যি সবকা সাথ সবকা বিকাশ আঁচনিৰ জৰিয়তে মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আঁচনিৰ জৰিয়তে সকলো উপকৃত হোৱাৰ ফলস্বৰূপে সংখ্যালঘুসকল ওলাই আহিছে। সংখ্যালঘু আমাৰ ধুবুৰী অঞ্চলত প্ৰায় আমি 42 লাখ মানে ৰেচন কাৰ্ডৰ ভিতৰত 4,75,000 মানুহ ৰেচন কাৰ্ড দিছোঁ গতিকে তেওঁলোকে যদি 4-5 লাখ বিজেপি ভোট দিয়ে তেতিয়াহ'লে আমি ধুবুৰীতে জাভেদ ইছলাম জয়যুক্ত হৈ আহিব। ভোট নিদিয়াকে থাকিম আমি তো আপোনালোকক বেয়া নাপাওঁ নহয় চকুত কেটেৰে ধোৱা মানুহ ক'ব যে উন্নয়ন হৈছে আমি ভোট দিম তেওঁলোকে উন্নয়ন ক'ত কৈছে দেখাই দিয়ক। বিৰোধী নেতাক জলাত থৈ দিয়ে আপোনালোকে লিকাৰ স্কেম কিয় কৰিছে এই মঞ্চৰ পৰা মই আপোনাক প্ৰত্যাহ্বান জনাইছো আপোনালোকে কেনে ভাবি লৈছে যে খিলখাকৰ মানুহ আপোনালোকক বেয়া পায় ফুটা কপলৰ ৰাজনীতি নকৰাৰ কাৰণে কংগ্ৰেছে ইমান চিঞৰিছে তেওঁলোকৰ লাজ নালাগে যে কংগ্ৰেছৰ নিচিনা এটা দলৰ নেগুলত ধৰি তেওঁলোকে জাতীয়তাবাদৰ কথা কয় গৰহত্যা কাৰ দিনত হৈছিলে অসমত আৰু বিৰোধীৰা ইয়াত থকা মানুহকেইটা বিৰোধী বাকী সব বিজেপি ৰাস্তা পাইছো গেছ পাইছো উজলা গেছ পাইছো